গছ গছনি গছবিলাক এতিয়াও আছে। তো এইবাৰ মজাকৈ কেমেৰাটো ডুবাই চাওঁ, তো দেখা পাওঁ নে নাপাওঁ। হাই লটাছ, তো ৱেলকাম টু মাই লটাছ বিয়াৰ পেচেন। তো নটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। তো আজি গৈ আছোঁ আমি চান্দুবি ফেষ্টিভেলত, আৰু আমি সকলোৱে বহুত দিনৰ মূৰত আমি চাৰিজনে আজি লগ পাইছোঁ। তো হেপী নিউ ইয়াৰ, আজি ফাৰ্ষ্ট দিনতে মানে লগ পাইছোঁ। হেপী নিউ ইয়াৰ, হেপী নিউ ইয়াৰ এইফালে আমাৰ বিশ্বজিৎ ভাই, হেপী নিউ ইয়াৰ, হেপী নিউ ইয়াৰ। আৰু এইফালে মজা কৰি আমি সকলোৱে এতিয়া ফটো উঠিম। তো ষ্টেণ্ড পূৰা লগাই দিছে, হেপী নিউ ইয়াৰ ভাই, হেপী নিউ ইয়াৰ, হেপী নিউ ইয়াৰ। তো বহুত দিনৰ মূৰত লগ পাইছোঁ, আৰু আমি লাষ্ট লগ পাইছিলোঁ আমি অম্বুবাচী মেলাতে, আমি চাৰজনে একেলগে গৈছিলোঁ। তো আজিহে আৰু, তো আজিহে মানে কি হ'ল, আজিয়ে ফাৰ্ষ্ট মানে এইটো বছৰৰ এক তাৰিখ, আৰু আজিহে মানে লগ পালোঁ। আৰু সকলোকে হেপী নিউ ইয়াৰ, আৰু মোৰ ফালৰ পৰা 2023 ইংৰাজী নৱবৰ্ষৰ সকলোকে শুভেচ্ছা জনালোঁ। আৰু এতিয়া মজাকৈ ফটো দুখনমান উঠি আৰু ধুনীয়া এতিয়া চান্দুবি যায়, তো মজাকৈ আপোনালোক দেখুৱাই আছোঁ, তো চাই থাকিব আৰু। আৰু এইফালে মানে চান্দু ভাই এইফালে মজা এখন গাড়ী লৈ ল'লে, আৰু আজি আৰু চান্দুবি ফেষ্টিভেলত গৈ কেনে পাৰ্টিটো দিব আৰু ভাই। পাৰ্টি ভাই, তুমি যে গোপ্ৰ ল'লা দুটা, পাৰ্টিটো দিব লাগিব। ইমান দামী গাড়ী লৈছে, সেই স্কুটিখনে ইমান দাম, কিমান দাম ভাই এইখন স্কুটিখন? তো এইখনৰ দাম বোলে 1.79 ধেমালি। হয় বস্তুটো মই এতিয়া কেছত লোৱা নাই নহয় ভাই, কেছত নলৈতো লৈছাতো, লৈছোঁ আৰু, উপায় নাই, এতিয়া ৰাইডত যাব লাগে আৰু। মাইলেজ কিমান ইয়াৰ? মাইলেজ তোৰ, মাইলেজ এতিয়া যদি তই 60 মত চলা ন, তেতিয়াহ'লে তোৰ ভাল চলে, আৰু তোৰ 60ৰ ওপৰত হ'লে তেল খায় আৰু। 64 যিমান দিয়া তেল খোৱা ষ্টাৰ্ট হৈ যায়, 60 ওপৰত গ'লে মানে তেল খাব, তেল খাব খাব একদম। তো মজা গাড়ী আৰু, ইঞ্জিন বোলে কিহৰ? এইটো তোৰ, এইটো R15। তো এইফালে R15ৰ ইঞ্জিন লাগি আছে, মজা ডাউৰে তামাম লেটেষ্ট। তো এতিয়া আমি গৈ আছোঁ, আমি ছয়জনে তিনিখন বাইকত, তো এতিয়া মজাকৈ গৈ আছে আমি চান্দুবি, আৰু চান্দুবিত আজি মজা হ'বলৈ গৈ আছে, পুৰা ধামাকা হ'বলৈ গৈ আছে। আৰু চান্দুবি যেবাৰ গৈছোঁ নাৱত উঠাই নাই, তো আজি নাৱতো উঠিম বুলি ভাবিছোঁ। আৰু আৰু আজি ফাৰ্ষ্ট অপেনিং মানে আজিৰ পৰা মানে মেলাটো হ'ব আৰু, মানে যোনটো চান্দুবি ফেষ্টিভেল হয়। তো আজি 1 তাৰিখ, জানুৱাৰী 1 তাৰিখ, তো আজিয়ে প্ৰথম দিন, আৰু আজিয়ে ফাৰ্ষ্ট মানে চান্দুবি ফেষ্টিভেলটো আজিৰ পৰা আৰম্ভণি হ'ব, আৰু 5 তাৰিখলৈকে হ'ব আৰু। তো 3 বছৰ হ'ল মই, 3 মানে 2 বছৰ মোৰ আগতে হৈ গ'ল, মানে চান্দুবি মেলাত 2 বছৰ আহিছোঁ, তো এবাৰৰ লগত 3 বছৰ হ'ব। তো মজাকৈ বহুত দিনৰ মূৰত এনেকুৱা কৰিব লাগিব, আমি একেলগে চানু ভাই আৰু প্ৰাগ ভাই আৰু বিশ্বজিৎ ভাই আমি একেলগে চান্দুবি মেলালৈ ৰাইড কৰি আছোঁ মজা কৰি। আহি পালোঁ বাগান, আৰু সকলোৱে পুৰা ফটো উঠাৰ কাৰণে পুৰা বাগানত সোমাই গৈছে আৰু গাড়ী ৰখাই ৰখাই, তো মানে পুৰা। আৰু এইফালে আছিলে পুৰণা ৰাস্তা, তো এইফালে নতুন ব্ৰিজখন বনাই দিলে, এইখন আৰু পুৰা শ্বৰ্টকাট আৰু। তো আগতে যাব লাগিছিলে এনেকুৱাকৈ ঘূৰি কিনে এইটো ৰাস্তাইদি, তো এতিয়া মজা আৰু, মজা শ্বৰ্টকাট চিধা বনাই দিলে ৰাস্তাটো, তো এইখিনি ব্ৰিজ বনাই দিলে। ও ভাই চাহ বিনামূলীয়া পাউডাৰ চাই ঘূৰি আহিলে, তো আমি এতিয়াহে গৈ আছোঁ পুৰা, আৰু আমি আহোঁতে আৰু পুৰা জাম হ'ব। তো এতিয়াতো সিমান জাম নাই তথাপিও অলপ অলপ হৈ আছে, কিন্তু আৰু আমি আজি চান্দুবিত মানে কি হ'ল, ডাইৰেক্ট পিকনিক খোৱাৰ দৰে আহিম বুলি ভাবিছিলোঁ, আৰু একেবাৰে ফেষ্টিভেলটো চাম আৰু পিকনিকো কৰিম বুলি ভাবিছিলোঁ, কিন্তু ভবা কথাটো নহ'ল। আৰু মানে কালিতে মানে কি হ'ল, অলপ 31 ডিচেম্বৰ আছিলতো, তো অলপ কিবা কিবি খাই দিওঁতে এতিয়া উঠিছোঁ 10টা বজাত, তো উঠি উঠি আমি ঘৰৰ পৰা ল'লোঁ 1টা বজাত, তো সেইটো কাৰণে আমাৰ বহুত লেট হৈ গ'ল, আৰু সেইটো কাৰণেও আমি পিকনিক আয়োজনটো নকৰিলোঁ, সেইটো কাৰণে আমি জলদি আহিবৰ কাৰণে আমি বাইক লৈ আহিলোঁ। তো এইফালে চাওক গাড়ীয়ে গাড়ী আৰু, তো ইয়াৰ পৰা আৰু বেছি দূৰ নাই, ইয়াৰ পৰা হয়তো 5-6 কিলোমিটাৰমান আছে, তো পাই যাম আৰু চান্দুবি। তো নিচে কাষত আমি আহিয়ে পালোঁ চান্দুবিৰ, আৰু অলপ দূৰ আছে, অলপ দূৰৰ পিছত পাই যাম আৰু। তো এইফালে চাওক, খাবাক যদি পিকনিক খাব, খৰি লাগিলে খৰিও আছে, মানে চব কচু খৰি পাণ তামোল তো গোটেই আছে আৰু। আৰু হাঁহৰ লগত যদি খাব বিচাৰে কোমোৰা, মজা ভাই চাম, গাড়ীৰ জাম। তো প্ৰথম দিনাখনে যদি ইমান জাম, আৰু আৰু আছে 4 দিন আৰু বাকী আছে, 4 চাকৰ গাড়ী আনিবলৈ আছোঁ, তো নানা ভালে হ'ল, নহ'লে এই জামত ৰখিব লগা হ'ল হয়। চাওক না পুৰা গাড়ী লাইন,
যোৱা তাৰ পৰা যাম। তথাপি এইফালে গাড়ী এখনে কাৰণে অলপ ফেৰি পাইছোঁ, মজা আৰু। যাম কেনে ও ভাই সাহ, তো ও হো এটা উল্টি গল। বিশ টকা না তো মজাকে আহি পালো পার্কিংলকে। তো এফালে গাড়ি আমি পার্কিং করে দিল, তো মজাকে আর এফালে গাড়ি পার্কিং বাইক বিলাক চাও না, পুরো একদম পুরো বাইকে বাইক। আর তো এফালে মানুষ চাও না, পুরো ফুল মানুষ নকবি আর একদম। চানডুবি গেট মেইন গেট আর 2023 ফেস্টিভেল চানডুবি। তো এটা মজাকে এন্ট্রি করলো চানডুবি মেইন গেট তো পুরা। তো এটা মজাকে যি বস্তু আছে তো মজাকে আপনার দেখাম, তো মজা একদম ধুনিয়া। আর এইফালে আছে চানডুবি ডেরা 2023 নাসিরি নাসিরি বা, তো মজাকে খাওয়া খাদ্য এতে মজাকে পাবো, এতে পাকঘর সাকর সব আছে। তো মানুষ আপনার আর এইবিলাক খাদ্যর গোটেইখিনি আছে, সব লোকেল খানা আর এতে গাহরি পুরা মাছ পুরা কাকারা সবখিনি অল এভরিথিং আছে। আর এইফালে সব কমলা বগরি সব আছে আর এইবিলাক। আর এফালে সব মজাকে খেরো ঘর বনাইছে, আর প্রতি বছরে এনেকা খেরো ঘর বনা হয় এতে চানডুবি ফেস্টিভেলত। তো এইফালে ভিতরের পর ওলাই আহিল, মানে খাদ্য সামগ্রী পাওয়ার। তো এটা মজাকে প্রোগ্রাম চাব যাই আছো। তো এইফালে লাঙাবুড়াত সোমাই আহিল, আর এইফালে প্রোগ্রাম হব। তো বর্তমান এতালেকে প্রোগ্রাম হওয়াই নাই, তো হব আর এটা এনে গানটা বজায় থাকছে। তো আর এইফালে সব গোটে কাপড়, তো এইফালে আছে কাপড়ের দোকান গোটে। আর Thank you.
ইফালে বটিংৰ কাৰণে আমি টিকেট কাটি ললোঁ, তো এজনৰ 100 টকা কৰি, আৰু তো ইফালে নললোঁ, ইফালে ডাইৰেক্ট ফেৰী আৰু। তো আমাৰ দুজনে আমি দুজনে কাটি ললোঁ 200 টকাত, আৰু বাকী বিশ্বজিৎ ভাই আৰু চান্দ ভাই বোলে নাৱত নুঠে, তো আমিয়ে অলপ উঠি কিনে মজাকৈ দেখুৱাম আৰু। তো ইফালে মজাকৈ নাৱত বহি ললোঁ, আৰু ইফালে চেফটি জেকেট, আৰু ইফালে চেফটি জেকেট পিন্ধাই দিওঁ, খালি মই পিন্ধা নাই আৰু চেফটি জেকেট, এনেই শকত নাই, উপঙি থাকিম মানে আৰু মই। তো এতিয়া মজাকৈ নাওখন ষ্টাৰ্ট দিব আৰু চলোৱাৰ কাৰণে। তো ইফালে ৰেডি হৈছে নে নাই বা? তো ৰেডি হৈ গ'ল আৰু সেইবিলাক চান্দবি বিলখন গোটেই পাহাৰ আছিলে বোলে আগতে। তো 1950 চনতে মানে কি হ'ল, ভূমিকম্প এসপ্তাহ আহি কিনে মানে কি হ'ল ডুবি যায়, মানে কি হ'ল তলত গৈছে মানে পাহাৰবিলাক। তো এতিয়া গোটেই পানী হৈ কিনে বিল হৈ থাকিলে, চান্দবি মানে ডুবি গ'ল। তো আৰু শুনা পাইছোঁ পানীৰ ভিতৰত বোলে, তো এতিয়াও গছবিলাক এতিয়াও আছে। তো এইবাৰ মজাকৈ কেমেৰাটো ডুবাই চাওঁ, তো দেখা পাওঁ নে নাপাওঁ। তো যিমান দিনে চান্দবি আহিছিলোঁ, একদিনো নাৱত এনেকুৱা বটিং কৰাই নাছিলোঁ। তো আজি মানে ফাৰ্ষ্ট চান্দবিত নাৱত উঠিলোঁ, আৰু মজাকৈ এতিয়া আৰু ফেষ্টিভেলটো চাম। আৰু এতিয়া পাৰৰ ওচৰত আহিয়ে গ'লোঁ আৰু, এইফালে পাৰ সকলোৱে মানে উঠিবৰ কাৰণে পূৰা জমা হৈ আছে মানুহ। তো এইফালে মজা কৰি নাৱত উঠি আহিলোঁ, আৰু ইয়াৰ ওপৰৰ পৰা অলপমান আপোনালোকক অলপমান ভিউটো দেখাই দি আছোঁ। তো ইফালে আছে বাণিজ্য মেলা। তো মেলাৰ ভিতৰত সোমাই কিনে কিবা এটা খাই ল'ব লাগিব, বহুত ভোক লাগি গৈছে আৰু। তো আহোঁতে অলপকৈ ভাত খাই আছিলোঁ, তো মজাকৈ এতিয়া কিবা এটা খাই ল'ম ধুনীয়া কৰি আৰু। তো এইফালে আছে তো এইফালে পৰঠা অৰ্ডাৰ কৰিছিলে, পৰঠা আহি গ'ল। তো এইফালে পৰঠা খাব বোলে পৰঠা অৰ্ডাৰ দিলে, তো আমি মজাকৈ চাওমিন অৰ্ডাৰ দিছোঁ। তো এতিয়া মজাকৈ চাওমিন খাম আৰু। আহি গ'ল সকলোৱে, এতিয়াহে আহি গ'ল। তো আমাৰ যাবা হৈয়ে গ'ল, তো এতিয়াহে মানে আহি পালে, আৰু বহুত যাম বোলে ৰাস্তাত। তো আমিও মজা যাম পাম আৰু। তো আৰু ভিডিঅ'টো এইখিনি আছিলে, সিহঁতক লগ পাওঁতে খতম টুকুৰ দিওঁ আৰু। আৰু বোলে মোৰ ভায়েও আহিছে ক'ত বা আছে, তেন্তে বিচাৰি পোৱা নাই। তো ভিডিঅ'টো এইখিনি আছিলে, যদি সকলোৱে চাই ভাল পালে তো লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব মোৰ চেনেলটো, যোনে যোনে নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি দিব। তো হেপী নিউ ইয়াৰ আজিলৈ সকলোকে, বাই বাই। আৰু নতুন এটা প্লেচত নতুন এটা জেগাত মজাকৈ আপোনালোকক লগ পাইছোঁ। তো আজিলৈ সকলোকে বাই বাই। চানা খাই লওক, চানা খাই লওক, খাই লওক, চানা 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 খাই লওক।